দৰ্শকসকল মোৰ নতুন এটা ব্লগলৈ আপোনালোকক আদৰণি জনাইছোঁ। আজি মই আপোনালোকক মোৰ আগৰ ভিডিঅ'টোত দেখুওৱা এই ফুলখিনি কেনেদৰে যোৰা লগাই এখন মেট তৈয়াৰ কৰিব পাৰি তাকে দেখাবলৈ ওলাইছোঁ। চাওকচোন, মই দুপাহ ফুল এনেদৰে যোৰা লগাই থৈছোঁ। যিহেতু গোটেইখিনি ভিডিঅ'ত দেখাব গ'লে বহুতো দীঘলীয়া হয়, গতিকে মই এই দুটা লগাই তাৰপাছত আপোনালোকক তাৰ আগৰখিনি মই দেখাবলৈ যত্ন কৰিছোঁ। মই এতিয়া এয়া ফুলেপাহ এনেদৰে আৰম্ভ কৰি লৈছোঁ। প্ৰথমতে মই এই ফুলপাহৰ তিনিটামান পাহি মই প্ৰস্তুত কৰি লওঁ। আপোনালোকে হয়তো মন কৰিছিলে মই ফুলপাহত 12টা পাহি দিছিলোঁ। এতিয়া আমি যোৰা দিব লাগিব ইপাহ ফুলৰ লগত ইপাহ ফুল, গতিকে মই এনেদৰে তিনিটা পাহি বনাই লৈ এতিয়া চাওকচোন এই আগতে যোৰা দিয়া এই ফুলপাহিৰ মই বাওঁফালে 4টা আৰু সোঁফালে 4টা, মুঠতে 8টা, আৰু আগতে মই 2টা যোৰা দি থৈছোঁ, সেই দুটালৈ 10টা হ'ল। আৰু এতিয়া মই এয়া 2টা ফুলৰ পাহি এনেদৰে নতুনকৈ প্ৰস্তুত কৰা ফুলপাহিৰ লগত যোৰা দিম। মন কৰিব সোঁফালে 4টা পাহি আমাৰ থাকি যাব যোৰা নোহোৱাকৈ, আৰু বাওঁফালেও 4টা পাহি থাকিব, আৰু দুই মূৰে 2টা ফুলত 2টা 2টা পাহি যোৰা হ'ব। এতিয়া এটা যোৰা দিয়া হ'ল, এতিয়া মই নেক্সট পাহিটো এনেদৰে যোৰা দিম। একেবাৰে সহজ, মন কৰকচোন। এনেদৰে মই দুপাহ পাহি ফুল যোৰা দিলোঁ। প্ৰথমতে আমি এনেদৰে যিমানে দীঘল কৰিব বিচাৰোঁ মেটখন সেই হিচাপত যোৰা দি ল'ম। এয়া চাওকচোন, মই ফুলপাহি যোৰা দিলোঁ। এতিয়া মই দ্বিতীয় শাৰী যোৰা দি দেখাম। আপোনালোকৰ যিমান দীঘল মেট বনাব মন যায় সেই অনুপাতে প্ৰথম শাৰীটো এনেদৰে যোৰা দি ল'ব। তাৰপাছত এতিয়া আমি এয়া দ্বিতীয় শাৰী যোৰা দিম। তাৰ বাবে মই পুনৰ এটা ফুল এনেদৰে প্ৰস্তুত কৰি 3টামান পাহি বনাই লৈছোঁ। ৰং বিৰঙৰ এনে ফুলেৰে আমি বৰ সুন্দৰ নক্সা তৈয়াৰ কৰিব পাৰোঁ। মই আপোনালোকক দেখাবলৈ যত্ন কৰিছোঁ। এয়া চাওকচোন, এতিয়া আগৰ যি লাইন আমি ফুল যোৰা লগাইছিলোঁ সেই ফুলখিনিৰ 2টা ফুলৰ মাজভাগত এই ফুলপাহ যোৰা হয়। এতিয়া চাওকচোন এনেদৰে আগৰ আমি যি 2টা পাহি যোৰা দিছিলোঁ সেই পাহিটোৰ একেবাৰে কাষৰ বাওঁফালৰ পাহি 2টা এই নতুন ফুলপাহিৰ লগত যোৰা হ'ব। আমি সদায় যিখন কাপোৰত যোৰা দিম সেই নমুনাখিনি আমি সোঁহাতে ৰাখিম আৰু বাঁওহাতে নতুনকৈ কৰাখিনি লৈ যোৰা দিম। এই কথাটো সদায় মন কৰিব। আপোনালোকে হয়তো
এটা কথা মন কৰা নাই আমি আমাৰ যিখিনি আগতে কৰি লৈছিলোঁ সেই ফুলৰ যিটো হাৰি সেইটো সদায় ওপৰলৈ মুখ কৰি ল'ব লাগিব চিধা ফালটো ওপৰ ফালে ল'ব লাগিব আৰু যিটো ফুল নতুনকৈ কৰিছোঁ সেইটো চিধা ফালটো ওপৰলৈ ল'ব এতিয়া আপোনালোকে হয়তো ভাবিছে চিধা বা উল্টা কোনটো এই ফুলটো যিহেতু আমি চেইন দিয়ে বনাইছোঁ নহয় জানো গতিকে আমি বৰ সহজে চিধা আৰু উল্টাটো উলিয়াব পাৰিম কাৰণ চেইনৰ সদায় ওপৰ ছাইডটো আমাৰ যে বেণী গাঁঠো বেণীৰ দৰে হয় আৰু উল্টা ছাইডটো অলপ অস্পষ্ট হয় গতিকে আমি গম পালোঁ নহয় জানো কোনটো ছাইড চিধা আৰু কোনটো ছাইড উল্টা গতিকে আমি আমাৰ যিটো আগতে ফুলৰ হাৰি কৰি ল'লোঁ সেইখিনি চিধাকৈ ল'ম আৰু যিটো যোৰা দিম সেইটো চিধাকৈ লৈ আমি যোৰা দিম এয়া চাওকচোন মই এতিয়া মোৰ আগতে কৰা এই ফুলৰ যিটো হাৰি আছিলে তাৰ তিন নম্বৰটোৰ পাহিত মই এনেদৰে যোৰা দিছোঁ আপোনালোকে দুটামান ফুল যেতিয়া যোৰা দিব তেতিয়াই আপোনালোকে বুজিব পাৰিব যে কেনেদৰে ফুলখিনি পাহিসমূহ যোৰা দিব লাগে একেবাৰে সহজ প্ৰথমে আপোনালোকে যদি টান পায় তেতিয়াহ'লে এটা কাম কৰিব ফুল কেইপাহমান বনাই পাঁচপাহমান ফুল বনাই লৈ পিনেৰে যোৰা দি চাই ল'বচোন তেতিয়া আপোনালোকে নিশ্চয় আইডিয়াটো কৰিব পাৰিব যে কোনকেইটা ফুলৰ পাহিত কেনেদৰে যোৰা দিব লাগে মই আপোনালোকক দেখাবলৈ যত্ন কৰিছোঁ হ'লেও আপোনালোকে যদি বুজি পোৱা নাই তেতিয়াহ'লে নিশ্চয় মই কোৱাৰ ধৰণে কৰি চাই ল'ব একেবাৰে সহজ অলপ ভালকৈ ফুলখিনি এনেদৰে এখন প্লেইন কাপোৰৰ ওপৰত বা টেবুল এখনৰ ওপৰত মেলি লৈ চালে ধৰিব পাৰিব এনেদৰে আমি ৰং বিৰঙৰ ফুল প্ৰস্তুত কৰি একোখন টেবুলৰ কাপোৰ প্ৰস্তুত কৰিব পাৰোঁ বা নানা ধৰণৰ আমি মেট প্ৰস্তুত কৰিব পাৰোঁ মই আপোনালোকক দেখুৱাইছোঁ কেনেদৰে এই ফুলসমূহ যোৰা দি আমি বিভিন্ন ধৰণৰ বস্তু ব্যৱহাৰ প্ৰস্তুত কৰিব পাৰোঁ ক্ষমা কৰিব এয়া চাওকচোন মই এয়া যোৰা দিলোঁ এতিয়ানো আমি এই পিছৰটো কেনেদৰে লগাম চাওকচোন এতিয়াও তেনেদৰে এই দুটা ফুলৰ মাজত বহিব ফুলটো আৰু মই এই দেখুৱাইছোঁ চাওকচোন এনেদৰে ফুলৰ পাহিবোৰ যোৰা হ'ব ইয়াত মুঠতে ছটা ফুলৰ পাহি যোৰা হ'ব আৰু ছটা নহয় নিশ্চয় মন কৰিছে এনেদৰে আমি যোৰা দি এয়া চাওকচোন কেনেদৰে এখন টেবুল মেট মই প্ৰস্তুত কৰিলোঁ আপোনালোকক কৰি চাব মই আপোনালোকক দেখুৱাইছোঁ কেইটামান আৰ্হি কৰি চাব ভাল পালে শ্বেয়াৰ কৰিব লাইক কৰিব কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্রাইব কৰিব লগতে থকা বেলটো ৰিং কৰি থ'ব চাওকচোন ইমান সুন্দৰ টেবুলৰ কাপোৰখন হৈছে আপোনালোকে এনেদৰে ফুল যোৰা দি দি ঠাণ্ডা দিনত আমি লোৱা শ্বল বা উৰণা বা টেবুলৰ কাপোৰ
जिकुनो बस्तु आपनल के प्रस्तुत करिबो पारे बा ए फुलबुर एप्लिक हिसाबियो आमी कापुरत फ्रकत लगाबो पारो आदिलो आहु तेतिया हले पुनर नतुन एटा ब्लग लय आपनल कर उपस्थित हम धन्यवाद।